নমস্কার বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জানাইছো আমাৰ অন্য এটা চাকৰি খবৰ ভিডিঅ'লৈ। তো আপোনালোকে থাম্বনেইল দেখি নিশ্চয় সকলোৱে গম পাইছে যে আজিৰ দিনটোত বন্ধুসকল ভালে সংখ্যক পোষ্ট মুকলি হৈছে। তো সকলোবিলাকৰ কথা আপোনালোকক এ টু জেড এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিম, ক'ৰ পৰা চাকৰিবিলাক আহিছে, কেনেদৰে আবেদন কৰিব পাৰিব, আপোনালোকে নিজৰ মোবাইলত কেনেদৰে আবেদন কৰিব ভিডিঅ'টোৰ শেষত তাৰ বিষয়ে ক'ম। লগতে আপোনালোকে কিমান কোৱালিফিকেশ্যন চলে আবেদন কৰিব পাৰিব, আৰু ইয়াতে জনাই থ'ব বিচাৰিছোঁ যে মিনিমাম 8 পাছৰ পৰা আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হওক, 10 পাছ কৰা হওক অথবা গ্ৰেজুৱেশ্যন কৰা হওক, সকলোৱে আবেদন কৰিব পৰাকৈ চাকৰি ইয়াতে মুকলি হৈছে। তো তাৰ কাৰণে কোনো চিন্তা নাই, কিন্তু অকণমানো ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব সকলোবিলাক কথা ভালদৰে জানিবৰ কাৰণে। আৰু চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ চাকৰি খবৰ সকলোতকৈ আগতে পাই থাকিবৰ কাৰণে। আৰু হোৱাটছএপ যোগে চাকৰি খবৰ পাব বিচাৰিলে আমাৰ হোৱাটছএপ গ্ৰুপত আপোনালোকে জইন হ'ব পাৰে। জইন হোৱাৰ লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত পাই যাব। বেছি পলম নকৰোঁ, আমাৰ যিটো মূল ভিডিঅ' আছে আমি সেই মূল ভিডিঅ'টোলৈ বন্ধুসকল আগবাঢ়িছোঁ। যিটো প্ৰথমটো চাকৰি আজিৰ দিনটোৰ সেইটোৰ বিষয়ে আপোনালোকক এটা আপডেট জনাই দিব বিচাৰিছোঁ। আপোনালোকে হয়তো সকলোৱে জানেই যে আসাম পুলিচৰ ফালৰ পৰা বন্ধুসকল 5,325টা বন্ধুসকল পোষ্ট মুকলি হৈছিল। 8 পাছ কৰাসকলে আবেদন কৰিব পাৰিব, 10 পাছ কৰাসকলে আবেদন কৰিব পাৰিব, 12 পাছ কৰাসকলে আবেদন কৰিব পাৰিব, আৰু যিসকল গ্ৰেজুৱেশ্যন কমপ্লিট কৰা কেণ্ডিডেট আছে তেখেতলোকেও এই 5,325টা পোষ্টৰ ভিতৰত যিকোনো এটা পোষ্টত এপ্লাই কৰিব পাৰিব। 18-40 বয়সৰ সীমা বান্ধি দিয়া আছে। SC ST সকলে 5 বছৰ, OBC MOBC সকলে 3 বছৰ ইয়াতে এই ইলেকশ্যন পাবলৈ সক্ষম হ'ব। লগতে 14,000 টকাৰ পৰা 60,500 টকালৈকে দৰমহা পাব, আৰু 6,800 টকাৰ ইয়াতে প্ৰতিমাহিলে আপোনালোকে গ্ৰেড পে পাই থাকিব। আবেদন মাচুল এটকাও দিব নালাগে। তো বন্ধুসকল 15 অক্টোবৰ পৰা এপ্লাই আৰম্ভ হৈ গৈছে, আৰু নৱেম্বৰ 1 তাৰিখলৈকে আবেদন আপোনালোকে কৰিব পাৰিব, অনলাইনতে আবেদন কৰিব পাৰিব এইটো পোষ্টত। তো বন্ধুসকল ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছ বুলি এটা লিংক পাব, তাতে ক্লিক কৰিলে এই পোষ্টটোৰ বিষয়ে আপোনালোকে সবিশেষ জানিব পাৰিব, ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টখন চাব পাৰিব, লগতে ইয়াতে আবেদনো কৰিব পাৰিব নিজৰ মোবাইলতে। আৰু শেষলৈকে চাই থাকিব, জনাই দিম কেনেধৰণে কৰিব পাৰিব এপ্লাই নিজৰ মোবাইলতে যদিহে আপোনালোকে নিজে কৰিব বিচাৰিছে। তো 2 নম্বৰ যিটো চাকৰি আজিৰ দিনটোৰ সেইটোলৈ আমি প্ৰথমতে আগবাঢ়িছোঁ, সেইটো আহিছে ইণ্টেলিজেন্স ব্যুৰ' ৰিক্ৰুইটমেণ্ট 2023 হিচাপে। ইয়াতে বন্ধুসকল 677টা ছিকিউৰিটি এছিষ্টেণ্ট, মটৰ ট্ৰান্সপৰ্ট এণ্ড মাল্টিটাস্কিং ষ্টাফৰ কাৰণে, লগতে জেনেৰেল MTSৰ কাৰণে ইয়াতে ভেকেঞ্চিজ মুকলি হৈছে, আৰু সৰ্বমুঠ পোষ্টৰ সংখ্যা ইতিমধ্যে উল্লেখ কৰিছোঁৱেই 677টা ইয়াতে পোষ্ট মুকলি হৈছে। আবেদন কৰিবৰ কাৰণে মিনিমাম ইলিজিবিলিটি ইয়াতে উল্লেখ কৰা আছে যে আপোনালোকে মেট্ৰিক পাছ কৰা হ'ব লাগিব, অথবা ইকুইভেলেণ্ট হ'লেও কোনো কথা নাই, কিন্তু মিনিমাম আপোনালোকে মেট্ৰিক পাছ কৰা হ'বই লাগিব এপ্লাই কৰিবৰ কাৰণে। 18-25 বছৰৰ ভিতৰত বয়সৰ সীমা বান্ধি দিছে, এজ ইলেকশ্যন আপোনালোকে পাবলৈ সক্ষম হ'ব। 18,000 টকাৰ পৰা 56,900 টকালৈকে আপোনালোকে চেলাৰি পাব, লগতে ইয়াতে 450 টকা কিন্তু আবেদন কৰোঁতে এপ্লাই মাচুল দিব লাগিব। 13 নৱেম্বৰ 2023 চন আবেদন কৰা লাষ্ট ডেট হয় আপোনালোকে এইটো পোষ্টত, অনলাইন যোগে এপ্লাই কৰিব পাৰিব। তো যিসকল ইলিজিবল বন্ধু বান্ধৱী আছে এইটো পোষ্টত এপ্লাই কৰিম বুলি ভাবিছে, অথবা ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টখন নিজে চাম বুলি ভাবিছে, তেনেহ'লে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছ বুলি এটা লিংক পাব, তাতে ক্লিক কৰিলে আপোনালোকে সবিশেষ জানিব পাৰিব। তো বন্ধুসকল আজিৰ দিনটোৰ যিটো 3 নম্বৰটো চাকৰি আমি তালৈ আগবাঢ়িছোঁ, সেইটো আহিছে অংগনবাদী ৰিক্ৰুইটমেণ্ট 2023 হিচাপে। ইয়াতে বন্ধুসকল 2টা অংগনবাদী ৱৰ্কাৰ, লগতে অংগনবাদী হেল্পাৰৰ কাৰণে ইয়াতে বন্ধুসকল সহায়িকা যিটোক নেকি কোৱা হয় তাৰ কাৰণে ভেকেঞ্চিজ মুকলি হৈছে এপ্লাই কৰিবৰ কাৰণে। 10 পাছ যিটো হেল্পাৰৰ পোষ্ট হয় অৰ্থাৎ সহায়িকাৰ পোষ্ট হয় তাতে এপ্লাই কৰিবৰ কাৰণে আপোনালোকে 10 পাছ কৰা হ'ব লাগিব, আৰু অংগনবাদী যি এগৰাকী ৱৰ্কাৰ থাকিব তাতে এপ্লাই কৰিবৰ কাৰণে আপোনালোকে বন্ধুসকল ইয়াতে 12 পাছ কৰা হ'ব লাগিব। 18-44 ভিতৰত বয়সৰ সীমা বান্ধি দিছে, 4,500 টকাৰ প্ৰতিমাহিলী চেলাৰি পাব। 3 নৱেম্বৰ আবেদন কৰা লাষ্ট ডেট হয় এইটো পোষ্টত বন্ধুসকল, আপোনালোকে অফলাইনত এপ্লাই কৰিব লাগিব। তো ইয়াৰ যদিহে আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন চাব বিচাৰিছে তেনেহ'লে ডেছক্ৰিপশ্যন বক্সত আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছ বুলি এটা লিংক পাব, তাতে ক্লিক কৰিলে আপোনালোকে সবিশেষ জানিব পাৰিব। তো বন্ধুসকল ভিডিঅ'টোৰ এইখিনিতে যিসকল কমাৰ্চৰ ষ্টুডেণ্ট আছে তেখেতলোকৰ এৱাৰনেছটো যথেষ্ট কম হয়, কমাৰ্চৰ কোনটো লাইনত গ'লে ভাল হ'ব বা হায়াৰ ছেকেণ্ডেৰীৰ পিছত তেখেতলোকৰ কাৰণে কি কি স্ক'প আছে, তো এইবিলাক কথা আপোনালোকে জানিবৰ কাৰণে মই এইখিনিতে আপোনালোকক এটা ইউটিউব চেনেল ৰেকমেণ্ড কৰিব বিচাৰিছোঁ। চেনেলটোৰ নাম হৈছে আসাম কেৰিয়াৰ উইজডম, আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিছেই। ইনফেক্ট এই চেনেলটো মই নিজে ছাবস্ক্ৰাইব কৰি থৈছোঁ, এই চেনেলটোৰ পৰা মই যথেষ্ট সংখ্যক উপকৃত হ'বলৈ সক্ষম হৈছোঁ, আপোনালোকেও এই চেনেলটোৰ পৰা উপকৃত হ'ব পাৰিব। অসমত এনেকুৱা ধৰণৰ কমাৰ্চৰ ওপৰত ভিডিঅ' বনোৱা চেনেল খুবেই কমেই আছে সম্ভৱতঃ, আৰু এই চেনেলটোৰ জৰিয়তে আপোনালোকে কমাৰ্চৰ বিষয়ে প্ৰত্যেকটো কথা জানিব পাৰিব। তো আপোনালোকে ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত এই চেনেলটোৰ লিংক পাই যাব, তাতে ক্লিক কৰি মেলি আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰিব। তো বন্ধুসকল ঘূৰি আহিছোঁ আকৌ মূল ভিডিঅ'টোৰ মাজলৈ। আমাৰ যিটো নেক্সট চাকৰি আজিৰ দিনটোৰ সেইটো আহিছে আৰ্ম ফ'ৰ্চ মেডিকেল ছাৰ্ভিচ ৰিক্ৰুইটমেণ্ট 2023 হিচাপে। ইয়াতে বন্ধুসকল 650টা ভেকেঞ্চিজ মুকলি হৈছে,
candidate jone bondokol MBBS othoba PG degree grohon kora hobo lagibo orthat post graduation tetia apply koribo paribo yate 61300 taka pora salary start hobo yate bondokol 5 November 2023 son apply kora last date ko etu postor online ote apply koribo paribo to description boxot bare bare moi ullekh kori asu je official advertisement details buli eta matro link pabo tate click korile ei hokolu bilak postor bikhoy apnaloke details ot janibo paribo jontute ichcha kore kheitote apnaloke goi meli yate apply koribo paribo to bondokol ami amar jitu next recruitment ami tale agbarisu kheitu aise bondokol civil defense and home guards recruitment 2023 hisabe yate bondokol 48 ta assistant deputy controller logote civil defense junior civil defense demonstrator wireless operator and grade 4 kisuman staff or karone post mukoli kora hoise yate abedan koribor karone apnaloke 8 pass kora hole abedan koribo paribo metric pass kora hole abedan koribo paribo bachelor's degree jodi apnalokor arts science naiba commerce stream or ase tene holo apnaloke ei 48 ta postor bitorot jikono ta postor apnaloke apply koribo paribo 18 pora 40 holeke boyokor hima bani dise jotestho ta bhal salary pabo apnaloke 1 november abedan kora last date khoy online ot apnaloke apply koribo paribo etu postot to yate bondokol apnaloke abedan koribor karone othoba yar official advertisement kon nije pohisabor karone description box ot official advertisement details buli jitu link asan hoy tate click korile apnaloke hobikhek janibo paribo আমার যেটো নেক্সট চাকরি আজিৰ দিনটো আমি তালে আগবাঢ়িছো সেইটো আহিছে বন্ধুকল সৰাইদেউ জুডিশিয়ৰী ফালৰ পৰা ইয়াতে বন্ধুকল পাঁচটা পিয়ন আৰু চকীদাৰৰ কাৰণে পোষ্ট মুকলি হৈছে মিনিমাম আপোনালোকে 8 পাস কৰা হলে আবেদন কৰিব পাৰিব এই পিয়ন আৰু চকীদাৰৰ পোষ্ট বিতা পোষ্ট বিলাকত 18 পৰা 40 লৈকে বয়সৰ সীমা বানি দিছে এজ ৰিলেক্সেশ্যন আপোনালোকে পাই যাব 12000 টকাৰ পৰা 52000 টকা লৈকে স্যালৰি পাব আপোনালোকে 3900 টকাৰ প্ৰতি মাহিলি গ্ৰেড পে পাব 10 নৱেম্বৰ 2023 চন আবেদন কৰা লাষ্ট ডেট হয় এটো পোষ্টত আপোনালোকে অফলাইনত এপ্লাই কৰিব পাৰিব তো বন্ধুসকল এটো পোষ্টত যদি আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টখন চাব বিচাৰিছে ডেসক্ৰিপচন বক্সত আপোনালোকে ইতিমধ্যে মই উল্লেখ কৰিছো অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছত ক্লিক কৰিলে সবিশেষ আপোনালোকে জানিব পাৰিব তো বন্ধুসকল যেটো নেক্সট চাকৰি আজিৰ দিনটো আমি তালে আগবাঢ়িছো সেইটো আহিছে ফায়াৰ এণ্ড ইমাৰজেঞ্চি ছাৰ্ভিচৰ ফালৰ পৰা ইয়াতে বন্ধুসকল 10টা ইয়াতে কুকৰ কাৰণে এছ ডি আৰ এফৰ ফালৰ পৰা ইয়াতে বন্ধুসকল পোষ্ট মুকলি হৈছে এছ ডি আৰ এফৰ কুক লগতে ইয়াতে আবেদন কৰিবৰ কাৰণে মিনিমাম আপোনালোকে ক্লাছ 7 যদি আপোনালোকে পাছ কৰি থৈছে তেনেহলে এপ্লাই কৰিব পাৰিব 18 পৰা 40 লৈকে বয়সৰ সীমা বানি দিছে এজ ৰিলেক্সেশ্যন ইয়াতো পাই যাব 12000 টকাৰ পৰা 52000 টকা লৈকে স্যালৰি পাব 3900 টকাৰ প্ৰতি মাহিলি গ্ৰেড পে পাব আবেদন মাচুল ইয়াতে দিব নালাগে 1 নৱেম্বৰ আবেদন কৰা লাষ্ট ডেট হয় অনলাইনতে এইটো পোষ্টত আপোনালোকে এপ্লাই কৰিব পাৰিব তো এইটো পোষ্টটো যদি হে আবেদন কৰিম বুলি ভাবিছে অথবা ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টখন আপোনালোকে নিজে এবাৰ পঢ়ি চাব বিচাৰিছে ডেসক্ৰিপচনত অফিচিয়েল এডভাৰ্টাইজমেণ্ট এড্ৰেছত ক্লিক কৰিলে সবিশেষ আপোনালোকে জানিব পাৰিব তো বন্ধুসকল যিটো নেক্সট ৰিক্ৰুইটমেণ্ট সেইটোলৈ আগবাঢ়িছোঁ আজিৰ দিনটোৰ অৰ্থাৎ শেষৰটো চাকৰিলৈ সেইটো হৈছে এ এ আই ফালৰ পৰা ইয়াতে বন্ধুসকল এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়াৰ ফালৰ পৰা বন্ধুসকল ইয়াতে চাকৰি মুকলি কৰি দিয়া হৈছে 496টা জুনিয়ৰ এক্সিকিউটিভ ইয়াতে এয়াৰ ট্ৰেফিক কণ্ট্ৰলৰ হ'ব এই পোষ্টকেইটা আৰু ইয়াতে আবেদন কৰিবৰ কাৰণে বেচলাৰ্ছ ডিগ্ৰী আপোনালোকৰ লাগিব অৰ্থাৎ আপোনালোকে বেচলাৰ্ছ ডিগ্ৰী ছায়েন্সত কমপ্লিট কৰা হ'লেহে আবেদন কৰিব পাৰিব বুলি উল্লেখ আছে বি এছ চি কৰা হ'ব লাগিব লগতে 27 ইয়াৰ্ছ মেক্সিমাম বান্ধি দিছে এজ ৰিলেক্সেশ্যন আপোনালোকে পাবলৈ সক্ষম হ'ব 40000 টকাৰ পৰা আপোনালোকৰ স্যালৰি ষ্টাৰ্ট হ'ব কিন্তু আপোনালোকে 1000 টকাৰ আবেদন মাচুল দিব লাগিব এছ চি এছ টি ফিমেল আৰু পি ডাব্লিউ ডি কেণ্ডিডেটসকলে আবেদন মাচুল দিব নালাগে 30 নৱেম্বৰ এপ্লাই কৰা লাষ্ট ডেট হয় অনলাইন যোগে এইটো পোষ্টত এপ্লাই কৰিব পাৰিব তো বন্ধুসকল আজিৰ দিনটোত আলোচনা কৰা যিমানবিলাক চাকৰি আছে গোটেইবিলাক চাকৰিতে আপোনালোকে যদি আবেদন কৰিম বুলি ভাবিছে অথবা সেইবিলাক পোষ্টৰ বিষয়ে সবিশেষ জানিব বিচাৰিছে তেনেহ'লে এটা কাম কৰক ডেছক্ৰিপশ্যন বক্সত আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছ বুলি এটা লিংক পাব সেইটোত ক্লিক কৰাৰ লগে লগে আজিৰ ভিডিঅ'ত আলোচনা কৰা গোটেইবিলাক চাকৰি আপোনালোকে ডিটেইল পাই যাব আৰু যোনটোতে ইচ্ছা কৰে তাৰ এগেইনষ্টত এপ্লাই লিংক বুলি থাকিবই তাতে ক্লিক কৰি দিলে আপোনালোকে সেইটো পোষ্টত গৈ মেলি আবেদন কৰিব পাৰিব আৰু যদিহে কিবা ডাউট থাকে তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি সুধিব মই তাৰ ৰিপ্লাই দিম আপোনালোকক আৰু ইতিমধ্যে উল্লেখ কৰিছোঁ হোৱাটছএপ যোগে চাকৰি খবৰ পাব বিচাৰিলে আপোনালোকে আমাৰ হোৱাটছএপ গ্ৰুপতো জইন হ'ব পাৰে আৰু বন্ধুসকল এইখিনিতে আপোনালোকক জনাই থ'ব বিচাৰিছোঁ যিকোনো চাকৰিতে এপ্লাই কৰাৰ আগতে তাৰ যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট থাকে সেইখন নিজে এবাৰ পঢ়ি চাবলৈ কেতিয়াও নাপাহৰিব কাৰণ আমাৰ ভিডিঅ'ৰ জৰিয়তেও কিছুমান কথা কেতিয়াবা নজনাকৈ ক'বৰ কাৰণে থাকিও যাব পাৰে সেয়েহে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন নিজে এবাৰ ভালদৰে পঢ়ি চোৱাটো চাকৰিত এপ্লাই কৰাৰ আগতে খুবেই গুৰুত্বপূৰ্ণ বুলি মই ভাবোঁ তো বন্ধুসকল বছ লগ পাম এনেধৰণৰ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ যদিহে ভিডিঅ'টো চাই ভাল পালে এটা লাইক আৰু এটা শ্বেয়াৰ কৰি দিব আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে লগ পাম এনেধৰণৰ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈ বাই বাই টেক কেয়াৰ।